আর যে শোভাযাত্রা সঁচাকৈ বাৰে ৰমণীয়া, নিজে নিজে মানুহবিলাক আহি গোট খাইছে, ফূর্তি কৰিছে, নাচিছে, ইমান প্ৰকৰ ৰদটো মই নিজে ভাবিব নোৱাৰো যে আমাৰ বিহু, আমাৰ হেঁপাহ, মৰমৰ ৰঙালী বিহুক লৈ ইমান হেঁপাহ কেনেকৈ থাকিব পাৰে। সঁচাই ঐতিহ্য মণ্ডিত এখন বিহুলৈ আহিলো আজি, ফাট বিহু, বহুত মৰম, আদৰ, সন্মান আৰু ইমান হেঁপাহ বুটলিছো যে সকলোৱে ভাবা নাই, জীৱনত সদায় মনত ৰাখি যাবলগীয়া। অসমবাসীলৈ সদায় কম যে আমাৰ আজি যিখিনি বিহুৰ লৈ যিখিনি কিছুমান অবিচাৰী কিছুমান বস্তু হৈ আছে, সেইবিলাক নহয়। এনেধৰণে যিটো আমাৰ জাতীয় স্বাভিমান, যিটো আমাৰ জাতীয় যিটো আমাৰ সাজ আছে, যিটো আমাৰ গৌৰৱ আছে অসমীয়া বিহু বুলি আমাৰ, সেইটো ৰক্ষা কৰিবলৈ ইমান সৌজন্যতা, শালীনতা বজাই ৰাখি ইমান সুন্দৰ ডিচিপ্লিনভাৱে ইমানখিনি মানুহ হৈ আমাৰ মৰমৰ ৰঙালী বিহুটি আমি এনেধৰণে উদযাপন কৰিব পাৰোঁ। গতিকে এনেকৈ থাকিলেহে আমাৰ বুৰঞ্জীত সদায় সদায় থাকি যাব। গতিকে এই বস্তুটো আমি ৰক্ষা কৰাটো খুবেই প্ৰয়োজন, আৰু ইয়াৰ সাক্ষী হ'বলৈ পাই, অংশ হ'বলৈ পাই মই সঁচাই আজি বহুত গৌৰৱ অনুভৱ কৰিছোঁ। এখন জেগাতে প্রায় 1.5-2 লাখ মানুষ দেখাইছে, চাদর মেখেলা পিঁধি ইমান গরমত সকলে নিজের আমার সাবধান রক্ষা করেছে, নিজের চাদর মেখেলা নিজের জাতীয় পোশাক পাখি কারো কত একটু বেলেগ দেখা পাওয়া যায় না, পাওয়া নাই। এই অভিজ্ঞতা আমার কিন্তু অনেক ভাল আসলে, আর ইমান ভরা, আর যে শোভাযাত্রা সঁচাকে বাৰে ৰমণীয়া, নিজে নিজে মানুহবিলাক আহি গোট খাইছে, ফূর্তি কৰিছে, নাচিছে, ইমান প্রকর ৰদটো মই নিজে ভাবিব নোৱাৰো যে আমাৰ বিহু, আমাৰ হেঁপাহ, মৰমৰ ৰঙালী বিহুক লৈ ইমান হেঁপাহ কেনেকৈ থাকিব পাৰে। সঁচাই ঐতিহ্য মণ্ডিত এখন বিহুলৈ আহিলো আজি, ফাট বিহু, বহুত মৰম, আদৰ, সন্মান আৰু ইমান হেঁপাহ বুটলিছো যে সকলোৱে ভাবা নাই, জীৱনত সদায় মনত ৰাখি যাবলগীয়া। অসমবাসীলৈ সদায় কম যে আমাৰ আজি যিখিনি বিহুৰ লৈ যিখিনি কিছুমান অবিচাৰী কিছুমান বস্তু হৈ আছে, সেইবিলাক নহয়। এনেধৰণে যিটো আমাৰ জাতীয় স্বাভিমান, যিটো আমাৰ জাতীয় যিটো আমাৰ সাজ আছে, যিটো আমাৰ গৌৰৱ আছে অসমীয়া বিহু বুলি আমাৰ, সেইটো ৰক্ষা কৰিবলৈ ইমান সৌজন্যতা, শালীনতা বজাই ৰাখি ইমান সুন্দৰ ডিচিপ্লিনভাৱে ইমানখিনি মানুহ হৈ আমাৰ মৰমৰ ৰঙালী বিহুটি আমি এনেধৰণে উদযাপন কৰিব পাৰোঁ। গতিকে এনেকৈ থাকিলেহে আমাৰ বুৰঞ্জীত সদায় সদায় থাকি যাব। গতিকে এই বস্তুটো আমি ৰক্ষা কৰাটো খুবেই প্ৰয়োজন, আৰু ইয়াৰ সাক্ষী হ'বলৈ পাই, অংশ হ'বলৈ পাই মই সঁচাই আজি বহুত গৌৰৱ অনুভৱ কৰিছোঁ।